Good evening guys. So আমি 8.4 এক্সাৰসাইজৰ কিছুমান প্ৰুফ আমি সলভ কৰি আছিলোঁ। এতিয়া আমি আগৰ ভিডিঅ'টোত কোৱেশ্চন নম্বৰ 1 2 3 কৰিলোঁ, আমি তিনিটা প্ৰুফ কৰিলোঁ। এতিয়া আমি থাৰ্ড নম্বৰ এইটো সেকেন্ড ভিডিঅ'ত আমি এতিয়া বাকীখিনি প্ৰুফ কৰিম। যিখিনি ইম্পৰ্টেণ্ট মই এইখিনি কৰি দিম, তোমালোকে যিখিনি নোৱাৰা সেইখিনি মই কমেণ্ট ছেকশ্যনত কৈ দিবা, মই সলভ কৰি দিম। ঠিক আছে, যিখিনি একদম ইম্পৰ্টেণ্ট সেইখিনি মই সলভ কৰিব গৈ আছোঁ বৰ্তমান। তো থাৰ্ড কুৱেশ্যনটোলৈ আহোঁ এতিয়া আমি। যেনেকৈ আমাৰ চোৱা 4 কুৱেশ্যনটো, কিন্তু ইয়াৰ মতে আমি এইটো কুৱেশ্যন সলভ কৰিম। হ'ব, আমি এইটো কুৱেশ্যন সলভ কৰিবলৈ গৈ আছোঁ। এইটো কমন হয়, আহি থাকে প্ৰায়, সহজো হয়। তো তোমালোকে এতিয়া মিষ্টেক নকৰা, মই কৈ দিছোঁ এবাৰ। 1√1 + sin a by 1 - sin a ইকুৱেল টু কি হ'ল sec a plus 10a হ'ল। এতিয়া আমি প্ৰুফ কৰিব লাগে। এতিয়া আমি এই প্ৰুফটো কেনেকৈ কৰিছোঁ, আমি লেফ্ট হেণ্ড ছাইড ল'লোঁ 1 + sin a, এইটো কি আছে 1 - sin a। তো আমি এতিয়া ইয়াক ৰেচনেলাইজ কৰিছিলোঁ যে আমি আগতে ক্লাছ 10তেই তেনেকৈ আমি কৰিম। 1 - sin a আছেতো, আমি 1 - sin a আৰু আমি 1 + sin a লিখি দিলোঁ। তাৰপিছত আমি 1 - sin a ইনটু কৰি দিম 1 + sin a আমি ইনটু কৰিম। যদি আমি তলত ইনটু কৰিছোঁ, আমি বৰ্ডটো ইনটু কৰিব লাগিব। 1 + sin a আমি তেৰ ইনটু কৰি দিলোঁ। বুজিলা? তো এতিয়া এইটো এই ডিনমিনেটৰ পাৰ্টটো চোৱা, মানে লব হৰ থাকেতো, হৰৰ পাৰ্টটো চোৱা, ভগ্নাংকৰ হৰৰ পাৰ্টটো চোৱা, এইটো ফ্ৰেকশ্যনৰ ডিনমিনেটৰ পাৰ্টটো চোৱা। 1 - sin a আছে, এইটো আছে 1 + sin a আছে। তো আমি ক'ব পাৰোঁ যে a - b এইটো কি ফৰ্মত আছে, আৰু এইটো a + b ফৰ্মত আছে। তো 1 - sin a 1 + sin a এইটো কৰিলে কি হ'ব, এতিয়া 1 - 1² - sin² a হ'ব। এইটো কৰিলে কি হ'ল 1 + sin a হোল² আহিলে। 1 - sin² a মানে আমি এটা আইডেণ্টিটিজ জানো। 1 - sin² a মানে কি হ'ব জানা, cos² a হ'ব। ঠিক তেনেকৈ আমি যদি 1 - cos² a লওঁ, আমি কি পাই যাম, sin² a পাই যাম আমি। তো 1 - sin² a যাত আমি কি লিখিলোঁ, cos² a লিখিলোঁ। 1 + sin a হোল² আছে। তো cos² a ওপৰত কি আছে, স্কুৱেৰ ৰুট, মানে দুটা নিউমাৰেটৰ এজ ৱেল এজ ডিনমিনেটৰ, ইহঁত দুটাৰ ওপৰতো কি আছে, স্কুৱেৰ ৰুটটো আছে। চ' আমি স্কুৱেৰ ৰুটটো ৰিমুভ কৰিলে এইটো cos² a আছিলে কি হ'ব, cos a হ'ব। মানে এনেকুৱা টাইপ আৰু cos² a মানে কি হ'ল, আপোনাৰ cos a হ'ল, গম পাইছা? তো এইটো 1 + এইটো কি হ'ব, sin a হ'ব। এতিয়া আমি ছেপাৰেট কৰিব পাৰিম। আমি এই বস্তুটো ফ্ৰেকশ্যনটো কেনেকৈ লিখিব পাৰিম, 1/cos a কৰি লিখিলোঁ। তাৰপিছত আমি sin a/cos a কৰি লিখিব পাৰোঁ। 1/cos a মানে কি হ'ব, sec a হ'ব। sin/cos a মানে কি হ'ল, tan a হ'ল। তো চোৱা, আমি এই প্ৰুফটো পাই গ'লোঁ যে এইখিনি কৰিলে কি পায়, sec a + tan a। এইটো চোৱা, sec a + কি আছে, tan a আছে, হ'ল। নেক্সট প্ৰুফটো আমি আহোঁ এতিয়া। নম্বৰ 7 আছে এটা, এইটো অলপ ইম্পৰ্টেণ্ট হয়, কৰি দিছোঁ। sin θ - 2 sin³ θ 2 cos³ θ - cos θ ইকুৱেল টু tan θ। এতিয়া আমি প্ৰুফ কৰিব লাগে। এতিয়া তো আমি লেফ্ট হেণ্ড ছাইডটো ল'লোঁ, sin θ - 2 sin³ θ 2 cos³ θ মাইনাছ কি আছে, cos θ আছে, হ'ল। বুজি পালে তোমালোকে? তো আমি sin θ টো কমন লৈছোঁ ইয়াৰ পৰা। sin θ × 1 কি হ'ল, sin θ আহিলে। 2 sin³ θ আছে, এতিয়া আমি কি লিখিছোঁ, sin θ লিখিছোঁ। তো sin θ আমি লিখিলোঁৱে, ইয়াত কি আছে, sin³ θ আছে। তো sin θ লগত আমি যদি sin² θ ইনটু কৰোঁ, কি পাই যাম, sin³ θ পাই যাম।
এইটো cos কিউব থিটা দি গৈছে cos থিটা আমি cos থিটাটো কমন লৈছোঁ এইটো কি হ'ব 2 cos স্কয়াৰ থিটা আৰু cos থিটা লগত 1 ইনটু কৰিলে কি হ'ল মাইনাস এইটো cos থিটা লগত 1 যদি আমি ইনটু কৰোঁ কি হ'ল মাইনাস cos থিটা হ'ল এটা sin থিটা বাই cos থিটাটো আছিলেই এইটোতো আছে এই ফ্ৰেকশনটো আছেই এটা 1 minus 2 sin square theta আছে এটা আমি এগেইন আইডেন্টিটিজ ইউজ কৰিম 2 cos square theta শুনা এতিয়া আমি যদি কৈ দিওঁ যে cos square theta ইকুয়াল টু কি আছিলে 1 minus sin square theta আছিলে সো আমি এই cos square theta ডট কি লিখিম এতিয়া ইয়াৰ জায়গাত আমি লিখিম এতিয়া 1 minus sin square theta minus 1 তো sin by cos কৰিলে কি পায় tan theta পাই যায় এটো সৈ এতিয়া 1 minus 2 sin square theta 2 1 are 2 il 2 sin square theta minus 1 tan theta 2 লৰ পৰা 1 minus কৰিলে কি হ'ল 1 আহিল এটা 2 sin square theta দেখিলা এটো হল নাম্বার হয় এটো কি হয় নাম্বার হয় ইয়াত ট্রিগোনোমেট্রিক রেশিওটো আছে আমি 2 পৰা 2 minus 2 sin square theta আমি যদি সোয়া 2 minus 2 sin square theta লিখো আমি ইয়াৰ ফিনমি কি পাম আমি এয়া লিখিব পাৰো ইয়াক আমি এনেকৈ লিখিব পাৰো বুজিলা কিন্তু 2 minus 2 sin square theta মানে 0 নহব কিন্তু বহুতেটো ভুল কৰি দিয়ে ঠিক আছে না তো ডিজিটৰ পৰা ডিজিটটো কি হ'ব মাইনাস কৰা পাৰিবা তো 2 পৰা 1 মাইনাস কৰিলে 1 আহিলে এটা মাইনাস কৰিলে খিনি ক্যান্সেল কৰিল ন সেম নম্বৰটো কি হ'ল tan থিটা এটো কি হ'ল মিলি গল না এতিয়া ৰাইট হ্যান্ড সাইডটো হৈ গল সো এটো হ'ল আনসাৰটো আমাৰ গম পালে তোমালোকে তো আমি নেক্সট প্রুফটো লৈ যাওঁ আকৌ তো নেক্সট প্রুফটো আছে আমাৰ sin a plus cosec a square plus cos a plus sec a square whole square 7 plus tan square a plus cot square a এটো আছে বুজিলে তোমালোকে আমি ইয়াক কেনেকৈ সলভ কৰিম চাই এতিয়া sin a plus cosec a whole square cos a plus sec a whole square এনেকৈ আছে আমি লেফট হ্যান্ড সাইডটো আমি কৰি লম আমি এই বস্তু দুটা প্লাস কৰিলে আমি কি পাব লাগে 7 plus tan square a plus cot square a এটো পাব লাগে এটো কি হয় a plus b whole square ফৰ্মুলাত আছে আমি a plus b whole square ফৰ্মুলা ইউজ কৰিম a plus b whole square ইকুয়াল টু কি আছে a square plus 2ab plus b square তো এই এক্সপ্ৰেছন দুটো ইয়াৰ লগত মিলি আছে সো আমি লিখিব পাৰো এতিয়া sin square a plus 2 sin a cosec a plus cosec square a তেনেকে এই বস্তুটো সেম হয় cos square a plus 2 cos a sec a plus আমি কি লিখিলো sec square a লিখিলো তো sin square a 2 sin a cosec a মানে কি হয় 1 by sin a হয় তো কমে পাও আমি ফর্মুলা মতে তো cosec a মানে কি হয় সাইনৰ যদি আমি ৰেচিপ্ৰকেল লওঁ আমি কি পাই যাম cosec পাই যাম এটো এগেইন লিখিলে আমি cosec square a তো cosec square a জায়গাত আমি কি লিখিব পাৰো আমি এইটো আইডেন্টিটি ইউজ কৰিব পাৰো cosec square a মানে কি হয় 1 plus cot square a না cos square a আছে 2 cos a sec a means কি হ'ব 1 by cos আছে আর sec square a ইয়াৰ জানা আমি কি লিখিব পাৰো 1 plus tan square a লিখিব পাৰো আমি হল এটো কাটি গল নেগেটিভ কাটি গল তো sin square a আৰু cos square আমি একেলগে লিখিলো
2 হ'ল এইটো এনেকৈ এইটো 1 থাকিলে এইটো কি হ'ল cot স্কুৱেৰ a হ'ল দেন 1 থাকিলে আৰু tan স্কুৱেৰ a হ'ল sin স্কুৱেৰ a প্লাছ cos স্কুৱেৰ a গ'লে কি 1 হয় 2 প্লাছ 1 প্লাছ 1 এইটো cot স্কুৱেৰ a প্লাছ tan স্কুৱেৰ a আমি এইখিনি কৰিলে কি পাম 3 প্লাছ 1 ৰবা এক মিনিট চাই লওঁ বৰ ভুল হ'ল নেকি sin স্কুৱেৰ a এইটো cos স্কুৱেৰ লিখিলোঁ এইটো 2 আহিলে দেন এইটো 1 2 আহিলে 1 দেন এইটো 1 2 আহিলে ইয়াত 2 এটা আছিল নহয় মই পাহৰি গৈছিলোঁ এইটো 2 এটা হ'ব দেই 2 2 আহিলে দেন এইটো এটা 1 এটা আছিলে অলপ খেলি মেলি হৈ যায় মাজে মাজে তো 2 প্লাছ 1 প্লাছ 2 এইটো এইখিনি কৰি 1 দেন এইটো 2 2 আহিলে এইটো 1 2 এইটো 2 আচ্ছা 3 5 6 7 7 প্লাছ cot স্কুৱেৰ a প্লাছ tan স্কুৱেৰ a এইটো কিন্তু আমাৰ ৰাইট এনচাৰ এইটো হৈ যায় দেখিলে তোমালোকে একদম সহজ হয় জাষ্ট আমি আইডেণ্টিটিজটো ইউজ কৰিলে হৈ গ'ল এনচাৰটো মিলি যায় হ'ব তোমালোকে ধুনীয়াকৈ নোট কৰি লোৱা এইটো তো আমি ইয়াৰ পিছৰ ভিডিঅ'ত আমি যিখিনি আমাক নিউকৈ এড কৰিছে কিছুমান আইডেণ্টিটিজ যেনেকৈ এইকেইটা আইডেণ্টিটিজ আগতে নাছিলে এইবাৰ দিছে আমি এইকেইটা ছল্ভ কৰিবলৈ চেষ্টা কৰিম ঠিক আছে থেংক ইউ